হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে আজি এটা নতুন ৰচনাখন হ'ল টপিকটো হ'ল দূৰদৰ্শন। চ' ব'লা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই ৰচনাটো তোমালোকৰ HS এণ্ড HSLC দুয়োটাৰ বাবে ইম্পৰ্টেণ্ট হয়। চ' চাই যাবা আৰু বহীত লিখি লোৱা। আৰম্ভণি। দূৰদৰ্শন আধুনিক বিজ্ঞান জগতৰ এক আশ্চৰ্যকৰ সৃষ্টি। দূৰদৰ্শনৰ ইংৰাজী প্ৰতিশব্দ হৈছে টেলিভিছন। টেলি শব্দৰ অৰ্থ হৈছে দূৰ আৰু ভিছন মানে দেখা কাৰ্য। সেয়েহে আমাৰ ভাষাত ইয়াক দূৰদৰ্শন বোলা হৈছে। এই দূৰদৰ্শনৰ সহায়ত দূৰ দূৰণিৰ যিকোনো দৃশ্য, ঘটনা, কাৰ্য আদি ঘৰত বহিয়ে চাব পাৰি আৰু শব্দ, মাত, কথা, গীত, বাদ্য আদি শুনিবলৈ পোৱা যায়। দূৰদৰ্শন আৱিষ্কাৰৰ ইতিহাস। দূৰদৰ্শন বা টেলিভিছন আৱিষ্কাৰ কৰিবলৈ 19 শতিকাৰ আৰম্ভণিৰ পৰা ভালেকেইজন বিজ্ঞানীয়ে অহৰহ চেষ্টা কৰিছিল। অৱশেষত 1925 চনৰ 25 মাৰ্চ তাৰিখে ইংলেণ্ডৰ জন লাগি বেয়াৰ্ড নামৰ বিজ্ঞানীজনে প্ৰথমবাৰৰ বাবে দূৰদৰ্শনৰ কাৰ্যপদ্ধতি প্ৰদৰ্শন কৰিবলৈ সক্ষম হয়। সেয়েহে টেলিভিছনৰ স্ৰষ্টা বুলি ক'লে জন লাগি বেয়াৰ্ডৰ নামেই ল'ব লাগিব। দূৰদৰ্শনৰ ছবিবোৰ বহুদিনলৈকে ক'লা বগা ৰূপতহে পোৱা গৈছিল। ক্ৰমান্বয়ে ইয়াৰ মানদণ্ড উন্নতি কৰা হয় আৰু ৰঙীন ছবি দেখুৱাব পৰা হয়। আমাৰ ভাৰতবৰ্ষত 1959 চনৰ 15 ছেপ্টেম্বৰত প্ৰথম দূৰদৰ্শন বা টেলিভিছন কেন্দ্ৰ মুকলি কৰা হয় আৰু সেইদিনাৰ পৰাই ভাৰতত টেলিভিছন যুগত ভৰি দিয়ে। দূৰদৰ্শনৰ উপকাৰিতা। দূৰদৰ্শন এটা বহুমুখী প্ৰচাৰ মাধ্যম। ইয়াৰ কাৰ্যসূচী কৃষি, শিল্প, শিক্ষা, সংস্কৃতি, স্বাস্থ্য, সাম্প্ৰতিক সময়ৰ বা-বাতৰি আদি সকলো দিশ সামৰি লোৱা হয়। শ্ৰৱণ আৰু দৰ্শন দুয়োটাৰ সমাহাৰ হোৱাৰ বাবে দূৰদৰ্শনৰ কাৰ্যসূচীসমূহে মানুহক যথেষ্ট উপকৃত কৰিছে। দূৰদৰ্শনে বিশাল পৃথিৱীখনক সংকুচিত কৰিছে। ঘৰৰ ভিতৰত বহিয়েই পৃথিৱীৰ চুকে কোণে ঘটি থকা ঘটনাবোৰ প্ৰত্যক্ষ কৰিব পৰা হৈছে। দূৰদৰ্শনত সম্প্ৰচাৰিত হোৱা বহুতো অনুষ্ঠানে নিৰক্ষৰ লোকসকলকো সজাগ আৰু সচেতন হোৱাত সহায় কৰিছে। দূৰদৰ্শনৰ অপকাৰিতা। দূৰদৰ্শনৰ উপকাৰী দিশবোৰৰ লগতে অপকাৰী দিশো নথকা নহয়। বহুতো লোকে ঘণ্টাৰ পিছত ঘণ্টা টিভি চাই থকাৰ ফলত সময় আৰু কাম দুয়োটাই লোকচান হয়। লগত আলহী, অতিথি, আত্মীয় কুটুম্বক সময় নিদিয়াৰ বাবে আন্তৰিকতাও কমি আহে। ছাত্ৰ-ছাত্ৰীসকলে বেছিকৈ কাৰ্টুন আদি অনুষ্ঠান চাই সময় ব্যয় কৰাৰ ফলত পঢ়া-শুনাত ব্যাঘাত জন্মে। বেছিকৈ টিভি চোৱাত স্বাস্থ্যৰ কাৰণেও হানিকাৰক। টিভিৰ পৰা নিৰ্গত হোৱা তেজস্ক্ৰিয় আৰু অতি বেঙুনীয়া ৰশ্মিৰ ফলত মানুহৰ ছালৰ ৰোগ, চকুৰ ৰোগ আদি হ'ব পাৰে। সামৰণি। দূৰদৰ্শন কেৱল আমোদ-প্ৰমোদৰ আহিলা নহয়, ই এটা বহুমুখী প্ৰচাৰ মাধ্যম। দূৰদৰ্শনৰ প্ৰৱৰ্তনে মানৱ সভ্যতাক বহুদূৰ আগুৱাই নিলে। পৃথিৱীৰ সকলোবোৰ ভৌতিক বস্তুৰ ভাল বেয়া দুয়োটা দিশ থাকে। দূৰদৰ্শনৰো বেয়া দিশবোৰ প্ৰতি চাওঁতাসকলে সচেতন হৈ উপকাৰী আৰু বচা অনুষ্ঠানসমূহে চাব লাগে। তো থেংক ইউ গাইজ। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। লগ পাই আছোঁ নতুন এটা ৰচনালৈ। আজিৰ কাৰণে বাই বাই।